এজন মানু আহিছে দেখা পালে আপোনালোকে নিশ্চয় চিনি পাবই দিয়াৰ লাকৰা সকলোৱে চিনি পায় আমাৰ অসমত অকল নহয় আমাৰ অসমৰ বাহিৰতো বহুতে চিনি পায় আৰু চিনাকি কৰা দিম আহি পেলাই হাকদা এয়া হৈছে দিয়াৰ লাকৰা নমস্কাৰ দোকানী হ'ব লাগিছে হেল্ল' নমস্কাৰ বন্ধু বান্ধৱী অকল পোনপ্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ তো গাইছ আজি ভাবিছোঁ অকণমান বজাৰ চজাৰ কৰি আহোঁ আৰু সৰস্বতী পূজা বুলি আমাৰ ভাইটিকো কিবা কিবি লগা আছে ল'ৰা মানুহ হ'লেতো কাপোৰ চাপোৰ লাগিবই ন তো মোৰ বাবে বাৰু তেনেকুৱা কাপোৰ নালাগে সৰস্বতী পূজা পূজা হিচাপে লৈ থৈ দিছোঁ মানে আৰু পূজা সৰস্বতী পূজা বুলি মেখেলা চাদৰ কিনি কিবা কৰি এইবিলাক মানে মোৰ চেপ্টাৰত নহয় তো যিয়ে নহওক গাইছ যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো বলক মাহীহঁতো আছে সিহঁতৰ লগতো বজাৰ কৰিব লাগিব তো বহুতখিনি কি কৰোঁ কি নকৰোঁ সকলোবোৰ দেখুৱাম তো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে এনজয় কৰক তো গাইছ ফাইনেলি বজাৰ আহি পালোঁ তো বহুতখিনি বজাৰ কৰিব লগা আছে মোৰ বেছি নাই বাৰু বেলেগৰ আছে ভাইটিৰ আছে মাহীহঁতৰ আছে তো সকলোবোৰ একেলগে দেখুৱাম সকলোকে তো ভিডিঅ'টো স্কিপ নকৰা কৈছে অলপ বজাৰৰ ভিতৰত সোমাই যাওঁ তো গাইছ এনেদৰে বজাৰৰ ভিতৰত সোমাই আহিলোঁ এইপিনে ধুনীয়া ফ্ৰেছ পাচলি শাক পাচলি গাইছ চাগে কিবা এটা ভাল লাগি গৈছে কাপোৰ বান্ধিয়ে আছে চাওক কাপোৰে কাপোৰ কিবা ক'ব আপুনি কিবা ক'ব আপুনি বস্তুখিনি লৈ পইচা আছে নেকি ধৰিব লাগিব তাৰপৰা গাইছ দুই ঘণ্টামান হওক কাপোৰ চাই বাকী দুদে গাইছ খাব লাগিব আৰু তো বাকী চবকে কাপোৰ দিব আৰু সেইকাৰণে কাপোৰ বজাৰ কৰিব আহিলোঁ গাইছ তো কি কাপোৰ লওঁ কি নলওঁ খাবৰ পাছত দেখুৱাম তো প্ৰায় কাপোৰ চাপোৰ লোৱা হৈ গ'ল এতিয়া মানে হিচাপবিলাক কৰি আছে আৰু কাপোৰৰ বজাৰ কৰি কিনে চেণ্ডেল কিনিব আহিছোঁ গাইছ চেণ্ডেল লাগিব জোতা বিচাৰি তো এয়া পুৰা আমাৰ বজাৰ এইপিনে মহা হৈছে আমাৰ কি ল'বি চাই আছো নেকি চইচ কৰি লোধা মানুহে মানুহ এই আজি তামাম বজাৰ কৰিছে পইচা বহুত হৈছে তাৰ ওচৰ গাইছে এইপিনে এইপিনে চেণ্ডেল টেণ্ডেল আছে আৰু মানে বজাৰ বজাৰখন মানে গাইছ বহুত ডাঙৰ দিয়কচোন মই এইপিনে চেণ্ডেল টেণ্ডেল আছে সেইপিনে কাপোৰৰ দোকান বেলেগ চাইডে বহে চেণ্ডেল বেলেগ চাইডে বহে মানে ধুনীয়া বজাৰখন বহুত ডাঙৰ এনেকৈ দেখুৱাটো সম্ভৱ নহয়েই প্ৰায় নহয়েই আৰু তো যিমানখিনি বাৰু দেখুৱাম আৰু এইপিনে চব পুৰা কাপোৰ এইপিনে মামাই তই কি দিবি বিহু বুলি এতিয়া মই তাকে ভাবি আছোঁ কি দিম বুলি চিন্তা কৰিছোঁ ৰ'ব মাহী দিছোঁ মই এতিয়া কিবা দিওঁ বিহু বুলি তই কি দিয়া চাওঁ দেচোন দে আজি গাইছ কেমেৰা সন্মুখত মই এতিয়া কিবা দিয়া জানো দে আপোনালোকক ডাইৰেক্ট দেখাম এই চিপৰা মানুহে কাপোৰ কিনি ঘৰক লৈ যায় সিপৰা কিনিয়ে পিন্ধি দিছিল অৱস্থা চব দোকানী চব দেই পাত্তা মানে কাৰণে মাহী পুৰা ভিতৰৰ মাজে বস্তু মোক নালাগে ৰ তাই দোকানী মানে কি দোকানী হ'ব গৈছে দাদাকৰ দোকান তো গাই সৰু মাহীৰ লগত বজাৰ কৰা হ'ল এইবাৰ মাহী মামা মহা টিকলি চব আমি এবাৰ বজাৰ কৰিব আহিছোঁ গাইছ মানে মাহীৰ লগত সৰু মাহীহঁতৰ লগত সৰু মাহীৰ লগত বজাৰ কৰা হ'ল তাইৰ লগত বহুতখিনি ক'লোঁ এতিয়া আৰু ডাঙৰ মাহীটোৰ লগত বজাৰ কৰিব আহিছোঁ মানে মোৰ দুজনী লোকেল হয় তো সেয়েহে সিহঁতে মানে মোক লৈ আহিছে গাইছ চাই থাকক ভিডিঅ'টো এনেদৰে কি কি লওক কি কি নলওঁ হয়নে বাত
Aji, kami ahi silu itu nafuta dua jam nodit, kami gan shooting kuri bolai, kami dia gan itu shoot kuri lu nasi lu, bahut, aro, amar adi baki jono jatir karnye, mana dia nasa gan kami shooting kuri lu aji, aji aro shooting kuri, ohar pisot kami sah kabel humalu. Amar Dumnir Bhanti Nandita Sharma duta channel ase ami subscribe kori disu baru aka korisu apnaloko subscribe kori dibo aro video keta share kori dibo dikin hok apnaloke sammuk support koribo dada ka support koribo dial lakra boli ase youtube ot aro pray sini paye moi sene ki korile kono proyojone nai hokole jane Jharkhand ot thake famous সকলতে ফেমাস দাদা তো আজি লক পালো বহুত বেছি ভাল লাগিল আৰু ইপিনে আছে এজন দাদা সাহসা কৈ আছে আৰু ইপিনে সাক বহুত আছে আমাৰ ডুমনি এটা আকৌ লেবা দেখা আমাৰ দাসা আমি ইয়াত শুটিং কৰিছিলোঁ দোকানৰ কাষত মুখত আমি যোনটো শুটিং কৰিছিলোঁ পিছত আকৌ আমি এইবাৰ নতুন সিনেমা বনাইছো এই সিনেমাৰ মেইন অভিনেতা ইয়াতে উপস্থিত আছে মেইন অ্যাক্টর আর আমার ডাইরেক্টর সাহেব ডাইরেক্টর আকাশ তান্তি আর আমার প্রোডিউসার সুনীল তান্তি তো গাইস বহুত কিনি মানুষ আছে বহুত কিনি পুরা অ্যাক্টর অ্যাক্টরস অ্যাক্ট্রেস না সিঙ্গার অ্যাক্টর সব আছে গাইস লকপাই বহুত বেশি ভাল লাগিল তেওলোকর চ্যানেল বিলাক আপোনালোকে সাবো দাদা তো গম পায়ে দিয়া লাখরা বলেছে আপনার কি বলেছে জন্স ডিজি হাব বলেছে তো হেইটো সাবো আৰু এটা তো এতিয়া আকো নতুন নতুন ভিডিও কৰি আছে তো শুভেচ্ছা থাকিল আমাৰ তৰফৰ পৰা তো আপোনালোকে মৰম চেনে দিব আৰু গাইছ থ্যাংক ইউ আ ভন্টি ভন্টিক দিব মৰম এখেতৰ চেনেল সাবস্ক্রাইব কৰি দিব আমাৰ ফলৰ পৰা দিলে সাই আছে তো গাইছ হে আৰু ধন্যবাদ থাকিল আমাৰ মইনাক তো আমাৰ মইনাৰ চেনেল আছে কি নন্দিতা শর্মা চেনেলটো লাইক সাবস্ক্রাইব কমেন্ট আৰু শেয়ার কৰি দিব বহুত ভাল ভাল ব্লগ আছে লগতে মোৰ চেনেল আছে লক্ষ্মী প্ৰডাকশন
এতিয়া তাতে গান বিলাক আইব বহুত আইছি আজি শুক্রবার আজি দুই জামা শুট করছো এটু আইব তো আমার মইনাক ধন্যবাদ থাকিল আর তো গাইস এ আছিলে আমার আজি ডিয়ার লাকড়া দাদাক লগ পালো সকলকে লগ পাই ভাল লাগিল তো